Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধু সকল আজি আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈছো অতি গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু আজি আমি এই ভিডিঅ'টো আমাৰ যিসকল চেনেলৰ ভিউৱাৰ্ছ আছে তেওঁলোকৰ কমেণ্টবোৰৰ পৰাহে মই আগবঢ়াই লৈ আহিছোঁ কাৰণ তেওঁলোকৰ কমেণ্টবোৰত বা আমি অন্যান্য ছ'চিয়েল মিডিয়া প্লেটফৰ্মতো যিবিলাক কুৱেশ্যন দেখিবলৈ পাই আছোঁ সেই কুৱেশ্যনসমূহৰ ভিত্তিত আজি আমি এই ভিডিঅ'টো আগবঢ়াই লৈ আহিছোঁ আৰু মই ভিডিঅ'টো জানিবলৈ চেষ্টা কৰিম যে আমাৰ DL.EDৰ যিটো আহিবলগীয়া প্ৰি এণ্ট্ৰি টেষ্ট আছে তাৰ কাৰণে আমি কি পঢ়িব লাগিব কেনেকুৱা ধৰণে পঢ়িব লাগিব বা তাত এডমিশ্যন ল'বলৈ কিমান মাৰ্কছৰ প্ৰয়োজন সেইখিনি সবিশেষ কথা গতিকে প্ৰথমতে আজি আমি এই ভিডিঅ'টো তিনিটা ভাগত বিভক্ত কৰিম প্ৰথমটো হ'ব যে আমি কি পঢ়িব লাগিব তাৰপিছত আহিব আমি কেনেকৈ পঢ়িব লাগিব আৰু তৃতীয়তে আমি জানিম যে DL.EDৰ আমাৰ এডমিশ্যন ল'বলৈ হ'লে কিমান মাৰ্কছ পাব লাগিব বা তাৰ যিখিনি মাৰ্কছ সেইখিনি কেনেকুৱা ধৰণে তাত মানে সন্নিৱিষ্ট কৰা হয় এডমিশ্যনৰ বাবে বা মেৰিট লিষ্টত নাম আহিবৰ বাবে কেনেকুৱা ধৰণে নম্বৰখিনি যোগ কৰা হয় তাৰপিছত মই প্ৰচেছটো ইতিমধ্যে ডিছকাছ কৰিছোঁ তথাপিও আমি এবাৰ প্ৰচেছটো জানিবলৈ চেষ্টা কৰিম গতিকে প্ৰথম কথা আমি জানিম যে কি পঢ়িব লাগিব গতিকে কি পঢ়িব লাগিব বুলি কোৱাৰ লগে লগে আমাৰ যিকোনো এটা পৰীক্ষাৰ বাবে এখন চিলেবাছ থাকে নিৰ্দিষ্ট গতিকে আমি প্ৰথমতে চিলেবাছখন বুজি পাব লাগিব গতিকে এতিয়া আমি প্ৰথম চিলেবাছখনত কি আছে আমি সেইখিনি জানিম আমি আগতে চিলেবাছ ডিছকাছ কৰিছোঁ আজি আমি চিলেবাছখন ডিছকাছ নকৰোঁ যে চিলেবাছত থকাখিনি আমি কেনেকুৱা ধৰণে পঢ়িব লাগিব আৰু সেইখিনিহে জানিম এতিয়া আমি আমাৰ চিলেবাছখনৰ মাজলৈ আহিছোঁ যদিও ইতিমধ্যে আমি আমাৰ এই চিলেবাছখন ডিছকাছ কৰিছোঁ আমি অন্য এটা ভিডিঅ'ত গতিকে যদিহে এতিয়ালৈকে ভিডিঅ'টো চোৱা নাই তেন্তে আপোনালোকে চাই ল'ব আৰু আজি আমি এই ভিডিঅ'টোত চিলেবাছখন ডিছকাছ নকৰোঁ আমি চিলেবাছখনত থকা যিখিনি টপিক আছে সেই টপিকখিনি আমি ক'ৰ পৰা কেনেকৈ পঢ়িম আমি সেইখিনিহে জানিম গতিকে আমি সকলোৱে জানো যে আমাৰ চিলেবাছখন দুটা ছেকশ্যনত বিভক্ত কৰা হৈছে ছেকশ্যন ওৱান আৰু ছেকশ্যন টু গতিকে ছেকশ্যন ওৱানত 35 মাৰ্কছ আৰু ছেকশ্যন টুত 65 মাৰ্কছ আছে এতিয়া এই দুইটা ছেকশ্যনৰে আমি প্ৰথমতে দুই নম্বৰ ছেকশ্যনটোৰ কথা জানিম তাৰপিছত আমি এক নম্বৰটোৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম গতিকে দুই নম্বৰ ছেকশ্যনৰ ভিতৰত আমাৰ কি কি আছে দুই নম্বৰ ছেকশ্যনত আমাৰ মেথামেটিক্স আছে চাওক প্ৰথম কথা আমি DL.EDত এডমিশ্যন ল'বলৈ আমাৰ এই এণ্ট্ৰেঞ্চটো দি আছোঁ গতিকে তেনেকুৱা ক্ষেত্ৰত আমাৰ DL.EDৰ যিখিনি এডমিশ্যন ল'ব যিখিনি কেণ্ডিডেটে সেইসকলে এখন ডিপ্ল'মা ল'বলৈ গৈ আছে ক্লাছ ওৱানৰ পৰা ক্লাছ এইটলৈ ছাত্ৰ ছাত্ৰীসকলক পঢ়ুৱাবৰ বাবে অৰ্থাৎ শিক্ষক হ'বৰ বাবে গতিকে তেনেকুৱা ক্ষেত্ৰত যিখিনি আমাৰ জেনেৰেল মেথামেটিক্স আছে বা গণিতখিনি আছে সেইখিনি ক'ৰ পৰা হ'ব সেইখিনি ক্লাছ ওৱান টু ক্লাছ এইটলৈ হ'ব আৰু এই মেথছখিনি যিখিনি আমাৰ SCERTৰ ফালৰ পৰা প্ৰভাইড কৰা আমাৰ টেক্সট বুক আছে সেইখিনি টেক্সট বুকৰ ভিতৰত থকা মেথছখিনিয়েই হ'ব বাকী অন্যান্য আমাৰ বহুত কিতাপ আছে সেইবোৰ নালাগে আমাৰ কেৱল যিখিনি SCERTৰ আণ্ডাৰত সাধাৰণভাৱে ক'বলৈ গ'লে আমাৰ চৰকাৰী বিদ্যালয়সমূহত চলা যিবোৰ টেক্সট বুক আছে সেই টেক্সট বুকবোৰ গতিকে যিসকলে মেথছৰ বাবে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকে এই মেথছখিনি যিখিনি আমাৰ টপিকছ দিয়া আছে এই টপিকছখিনিৰ ভিতৰত থকা যিখিনি মেথছ আছে আমাৰ ক্লাছ ওৱানৰ পৰা ক্লাছ এইটৰ টেক্সট বুকৰ ভিতৰত সেইখিনি চালে ছাফিচিয়েণ্ট হ'ব দুই নম্বৰটো আমাৰ ইয়াত আছে ছায়েন্স এণ্ড এনভাইৰমেণ্টেল ছায়েন্স গতিকে ইয়াত আমাৰ বিভিন্ন ধৰণৰ টপিক আছে এই টপিকসমূহ আমাৰ বেলেগ বেলেগ কিতাপত আছে আমাৰ হায়াৰ ছেকেণ্ডেৰীটো আছে আমাৰ ডিগ্ৰীটো আছে কিন্তু আমাৰ 6, 7, 5 সেইবিলাকতো আছে এতিয়া কথাটো হ'ল যে আমি ইয়াত যিখিনি টপিকছ দিয়া আছে ধৰা হ'ল আমাৰ নেচাৰেল এণ্ড ছ'চিয়েল এনভাইৰমেণ্ট বা ধৰা হ'ল আমাৰ কেমিকেল ৰিয়েকশ্যন বা ধৰা হ'ল আমাৰ চেল বা কোষ এই গোটেইখিনি যিখিনি টপিকছ আছে এইখিনি আমি কেৱল ক্লাছ ওৱানৰ পৰা ক্লাছ এইটৰ ভিতৰত থকাখিনিহে আমি চালে যথেষ্ট অৰ্থাৎ মইতো কোৱা নাই যে টপিকছখিনি চাব নালাগে গোটেইখিনি টপিকছে চাব কিন্তু আমাৰ এইখিনিয়ে বাৰু ক্লাছ এইটলৈ যিখিনি আমাৰ প্ৰয়োজন ধৰা হ'ল আমি চেলৰ বিষয়ে কৈছোঁ চেলৰ বিষয়ে আমি এইটলৈ যিখিনি আমি জানো আমি যদিহে হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰী লেভেলৰ এখন কিতাপত চাওঁ তেন্তে তাত আৰু অধিক আছে বিশালভাৱে আছে কিন্তু আমি সিমানখিনি জনাৰ প্ৰয়োজন নাই আমি কেৱল ক্লাছ এইটলৈ যিখিনি পাইছোঁ বা আপ টু কিছুমানে নাইনলৈ চাব পাৰে গতিকে তালৈকে চালে যথেষ্ট তেতিয়া এই গোটেইখিনি কভাৰ কৰিব পৰীক্ষাত অহা কুৱেশ্যনখিনি
এনেকুৱা ধৰণে আমি ছ'চিয়েল ছায়েন্স আৰু এনভাইৰনমেণ্টেল ছায়েন্সত চাব লাগে। এতিয়া এনভাইৰনমেণ্টেল ছায়েন্স বুলি ক'লে আমাৰ যিকোনো আমাৰ নিৰ্দিষ্ট টেক্সট বুক নাই আমাৰ, কিন্তু আমি দেখিবলৈ পাওঁ যে আমাৰ যিখন ছায়েন্সৰ টেক্সট বুক আৰু যিখন ছ'চিয়েল ছায়েন্সৰ টেক্সট বুক দুইখনতে আমাৰ এই এনভাইৰনমেণ্টেল ছায়েন্সটো সোমাই থাকে। ছ'চিয়েল ছায়েন্সৰ ক্ষেত্ৰত জিঅ'গ্ৰাফি পাৰ্টটোত আমাৰ এনভাইৰনমেণ্টেল ছায়েন্সৰ কিছু কথা সোমাই থাকে। ঠিক তেনেকুৱা ধৰণৰ ছায়েন্সৰ ক্ষেত্ৰতো পিছফালে আমাৰ বেছিকেলি আমাৰ যিখিনি আমাৰ যিখিনি আমাৰ উদ্ভিদ বিজ্ঞান বুলি কোৱা হয় বটানি, সেই ছেকশ্যনটোত সোমাই থাকে। গতিকে এইখিনি আমি তাৰ পৰা চালে যথেষ্ট। তাৰপিছত আহিব আমাৰ ছ'চিয়েল ছায়েন্স। ছ'চিয়েল ছায়েন্সৰ ক্ষেত্ৰতো আমাৰ যিখিনি টপিকছ দিয়াই আছে, ইয়াত আমাৰ নেচাৰেল হিউমেন ৰিচোৰ্চ আছে, সেইখিনি আমাৰ জিঅ'গ্ৰাফিত পৰিব। ঠিক তেনেকুৱা ধৰণৰ আৰ্টছ, আৰ্থ এণ্ড ইটছ ষ্ট্ৰাকচাৰ, ঠিক তেনেকুৱা ধৰণে ইয়াত কিছুমান আমাৰ হিষ্ট্ৰীৰ কথা আছে, ইণ্ডিয়া আফটাৰ ইণ্ডিপেণ্ডেন্স, বা ঠিক তেনেকুৱা ধৰণে আমাৰ ইয়াত কিছু ৰাজনীতিৰ কথা আছে, ডেমক্ৰেচি এণ্ড ইটছ প্ৰিন্সিপলছ। গতিকে এই সকলোবোৰ আমি আমাৰ এই এইটলৈ যিখিনি আমাৰ টেক্সট বুক আছে ছ'চিয়েল ছায়েন্সৰ, তাৰ ভিতৰত যিখিনি কভাৰ কৰিব সেইখিনি চালে যথেষ্ট। কাৰণ তেতিয়াহে আমাৰ পৰীক্ষাৰ যিখিনি কুৱেশ্যন আহিব সেইখিনি কভাৰ কৰিব। এইটৰ তলৰ কিতাপ অৰ্থাৎ এইটলৈ নাচায়, কেৱল তলৰ কিতাপকেইখন চালিলেও কভাৰ নকৰে। আৰু যদি আমি এইটোৰ ওপৰৰ কিতাপবোৰ চাওঁ তেতিয়া আৰু আমি বেছিকৈ পঢ়া যাব, যাৰ বাবে আমাৰ সময়টো আমাৰ কমি যাব প্ৰিপাৰেশ্যনৰ বাবে। গতিকে এইখিনি কথা মনত ৰখা উচিত। তাৰপিছত আমাৰ ইয়াত যিটো লেংগুৱেজ ছেকশ্যন আছে, লেংগুৱেজ ছেকশ্যনত আমাৰ ইয়াত কেইটামান আমাৰ ইয়াত পেডাগজিকেল আমাৰ কেইটামান টপিকছ দিয়া আছে। এই পেডাগজিকেল টপিকছকেইটাৰ বাবে আমাৰ বিশেষ কিছুমান চ'ৰ্চৰ পৰা আমি এইখিনি জানিব লাগিব, কাৰণ এইখিনি আমি সাধাৰণ আমাৰ টেক্সট বুকত নেপাওঁ। যেনেকুৱা ধৰণৰ অবজেক্টিভ অফ লেংগুৱেজ লাৰ্ণিং, ইম্পৰ্টেঞ্চ অফ লেংগুৱেজ লাৰ্ণিং, এইখিনি কথা, এইখিনি আমি বা আমাৰ ফ'ৰ লেংগুৱেজ স্কিল, এইকেইটা আমাৰ পেডাগজিকেল কথা, এইখিনি আমি বিভিন্ন চ'ৰ্চৰ পৰা পাব পাৰোঁ। ইয়াৰ বাবে নিৰ্দিষ্ট আমাৰ কিতাপ আছে, আমাৰ এডুকেশ্যনৰ কিতাপ আছে, বা আমাৰ কিছুমান চাইক'লজিকেল বুক আছে। তাৰ উপৰিও ইচ্ছা কৰিলে আপোনালোকে ইউটিউবত চাব পাৰে, আমাৰ ইউটিউব চেনেলতো আমি এই পেডাগজিখিনি প্ৰভাইড কৰি আছোঁ। গতিকে আপোনালোকে ইয়াৰ পৰা এইখিনি কালেক্ট কৰি লৈ চাব পাৰে। তাৰপিছত যিখিনি আমাৰ ইয়াত গ্ৰামাৰ আছে, আমাৰ লেংগুৱেজ পাৰ্টত কিছু কিছু গ্ৰামাৰ আছে, সেই গ্ৰামাৰখিনি আমি ক্লাছ এইটলৈ যিখিনি প্ৰয়োজন, এই টপিকছৰ ভিতৰত থকা যিখিনি প্ৰয়োজন সেইখিনি আমি চালেই হ'ব। এইখিনি হ'ল আমাৰ ছেকশ্যন টুৰ বিষয়ে। এতিয়া আমাৰ ছেকশ্যন ওৱানত কি আছে আমি সেইখিনি জানিম। গতিকে ছেকশ্যন ওৱানৰ বিষয়ে আমি কি কি জানিবলগীয়া কথা, ছেকশ্যন ওৱানত আমাৰ ইয়াত আছে জেনেৰেল মেথামেটিক্স, ছেকশ্যন ওৱানত আছে আমাৰ জেনেৰেল ইংলিছ, জেনেৰেল নলেজ আৰু ৰিজনিং। এতিয়া চাওক, যিখিনি জেনেৰেল ইংলিছ আছে আমাৰ, যিহেতুকে আমি জানিলোঁ যে আমাৰ ক্লাছ এইটলৈহে আমাৰ এই ডিপ্ল'মাখন, গতিকে তেনেকুৱা ক্ষেত্ৰত আমাৰ যিখিনি আমাৰ টপিকছ দিয়া আছে, টেন্সৰে হওক বা প্ৰিপজিশ্যনৰে হওক বা আমাৰ ভইচ চেঞ্জেই হওক, সেইখিনি যিখিনি আমাৰ ক্লাছ এইটলৈ প্ৰয়োজন আমি সেইখিনি চালেই যথেষ্ট। মই ভাবোঁ সেইখিনি যদিহে কাৰোবাৰ ক্লিয়াৰ আছে তেন্তে ইংলিছ গ্ৰামাৰখিনি তেওঁলোকে গোটেইখিনি কৰিব পাৰিব। নেক্সট আমাৰ যিটো জেনেৰেল নলেজ, এই জেনেৰেল নলেজত আমাৰ বিভিন্ন ইয়াত আমাৰ সোমাই দিয়া হৈছে, আমাৰ স্পৰ্টছৰ কথা আছে, আৰ্টছৰ কথা আছে, তাৰপিছত আমাৰ ছায়েন্সৰ কথা আছে, এডুকেশ্যনৰ কথা আছে, তাৰপিছত আমাৰ ইয়াত কমিশ্যন এণ্ড কমিটিছ এইবিলাকৰ কথা আছে। এতিয়া চাওক, ইয়াত এই জেনেৰেল নলেজৰ আমাৰ বাকী যিখিনি থাকিল আৰ্টছ বা আমাৰ স্পৰ্টছ বা আমাৰ হিষ্ট্ৰী অফ আছাম, এইবিলাকতো লাগিবই, কিন্তু ইয়াত আমাৰ কেইটামান বস্তু আছে, যেনেকুৱা ধৰণৰ আমাৰ ইকনমিকেল কমিশ্যন এণ্ড কমিটিছ, নিউ এডুকেশ্যন ইনোভেটছ আৰু এডুকেশ্যনেল অৰ্গেনাইজেশ্যন, এইকেইটাত আমি কি চাম, মেইন পইণ্টটো আহিব তাত। গতিকে এইকেইটাত আমি কি চাম সেইখিনি আমি অলপ পিছত ডিছকাছ কৰিছোঁ। তাৰ আগতে আমি ৰিজনিংখিনি জানিলোঁ। গতিকে ৰিজনিং আমাৰ লজিকেল এণ্ড এনালাইটিকেল ৰিজনিং পেটাৰ্ণ, এইখিনি। গতিকে এইখিনি আমাৰ যিসকলে আমাৰ কম্পাৰেটিভ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকে ইতিমধ্যে এইখিনি ভালদৰে পাই আহিছে, লজিকেল বা এনালিটিকেল ৰিজনিং বা পেটাৰ্ণ। বা যদিও কোনোবাই ইতিমধ্যে এইবোৰৰ প্ৰিপেয়াৰ কৰা নাই, তেওঁলোকে যিকোনো আমাৰ কম্পাৰেটিভ এক্সামিনেশ্যনৰ গাইড বুক লৈ কিনে তাৰ পৰা এইখিনি চালেই হ'ল। কাৰণ আমি ৰিজনিং আৰু যিবিলাক পেটাৰ্ণ সেইবোৰ আমি কোনোদিনেই আমি কমন ল'ব নোৱাৰোঁ যে এইখিনি আহিব এনেকুৱা, সেইটো নহয়। আমি ইয়াৰ যিখিনি কেনেকুৱা ধৰণে ছল্ভ কৰিব লাগে বা আমি বিভিন্ন তাৰ টিপছ থাকে, ট্ৰিক্ছ থাকে, সেইবোৰ আমি জানিব লাগিব। তাৰ কাৰণে আপোনালোকে বিভিন্ন মাধ্যমৰ সহায় ল'ব পাৰে, আপোনালোকে গাইড বুক ল'ব পাৰে, আপোনালোকে ইউটিউবৰ চেনেল চাৰ্চ কৰিব পাৰে, আপোনালোকে হয়তো ইয়াৰ বাবে নিৰ্দিষ্ট কিছুমান কোৰ্চ কিনিব পাৰি,
নির্দিষ্ট সংস্থাৰ পৰা সেইবোৰকে ল'ব পাৰে। গতিকে তেনেকুৱা ধৰণে এইখিনি কৰিব পাৰে আৰু এইখিনি আমাৰ সকলোবোৰ আমাৰ কম্পিটিটিভ এক্সামিনেশ্যনত থাকি যায়। গতিকে এইখিনি হ'ল আমাৰ চিলেবাছৰ অন্তৰ্ভুক্ত কিছুমান কথা আৰু এই আমাৰ যেতিয়া থাকিলে জেনেৰেল নলেজৰ ভিতৰত এই তিনিটা টপিক এডুকেশ্যনেল কমিশ্যন এণ্ড কমিটিজ নিউ এডুকেশ্যন ইউনিট আৰু এডুকেশ্যনেল অৰ্গেনাইজেশ্যন এই তিনিটাত কি আহিব। গতিকে এতিয়া আমি সেইখিনি জানিবলৈ আমাৰ বোৰ্ডৰ ফালে আগবঢ়াওকচোন। গতিকে আমাৰ ইয়াত প্ৰথমতে যিখিনি আমাৰ এই এডুকেশ্যন আমাৰ কমিটিজ বা আমাৰ পলিচিজ এইখিনিৰ বিষয়ে আছিল জেনেৰেল নলেজৰ ভিতৰত, তাৰ ভিতৰত কি কি চাব লাগিব আপোনালোকে চাব যে প্ৰথমতে আপোনালোকে চাব লাগিব আমাৰ আৰ টি এৰ বিষয়ে ৰাইট টু এডুকেশ্যন 2009 বা বাকী যিকেইখন আছিল সেইকেইখনৰ বিষয়ে আপোনালোকে চাব পাৰে। তাৰপিছত আপোনালোকে চাব লাগিব এন চি এফ নিউ কাৰিকুলাম ফ্ৰেমৱৰ্ক, তাৰপিছত আপোনালোকে চাব লাগিব আমাৰ এন ই পি নিউ এডুকেশ্যন পলিচি আমাৰ যিখন সাম্প্ৰতিক আহিছে 2020 চনৰ সেইখনৰ বিষয়ে আপোনালোকে জানিব লাগিব। এইখিনি মষ্ট ইম্পৰ্টেণ্ট কাৰণ ইয়াৰ পৰা আপোনালোকৰ কুৱেশ্যন আহিবই আহিব। যিখিনি আমাৰ জেনেৰেল নলেজ আছে তাৰে আমাৰ মোটামুটি 50% কুৱেশ্যন আমাৰ এইখিনি পাৰ্টৰ পৰা আহে। তাৰপিছত আপোনালোকে চাব লাগিব এন চি টি মানে নেশ্যনেল কাউন্সিল অফ টিচাৰ্ছ এডুকেশ্যন, এইখিনি চাব লাগিব। আৰু ইয়াৰ উপৰি ইয়াত কেইটামান চাবলগীয়া আছে যেনেকুৱা ধৰণৰ আপোনালোকে চাব লাগিব 1964-66 যিখন আমাৰ এডুকেশ্যন কমিশ্যন আছিল মানে যিখন আমাৰ কোঠাৰী আয়োগ বুলি কোৱা হয় সেইখনৰ বিষয়ে আপোনালোকে চাব লাগিব। তাৰ আগে আগে আমাৰ হৈছিল ৰাধাকৃষ্ণ আয়োগৰ বিষয়ে চাব লাগিব। গতিকে এইখিনি আপোনালোকে ইম্পৰ্টেণ্ট হিচাপে চাব লাগিব আৰু এইখিনি চোৱাৰ উপৰিও আপোনালোকে আৰু কেইটামানৰ বিষয়ে জানিব লাগিব যেনেকুৱা ধৰণৰ ডায়েটৰ বিষয়ে জানিব লাগিব, এছ চি ই আৰ টিৰ বিষয়ে জানিব লাগিব, এন চি ই আৰ টিৰ বিষয়ে জানিব লাগিব। এইকেইটা আমাৰ ইম্পৰ্টেণ্ট টপিকছ, এইকেইটাৰ বিষয়ে আপোনালোকে জানিবই লাগিব, তেতিয়াহে আপোনালোকে জেনেৰেল নলেজৰ 50% কুৱেশ্যন কভাৰ কৰিব পাৰিব। আৰু এতিয়া কথা হ'ল এইখিনি বিষয়ে আপোনালোকে ক'ৰ পৰা জানিব, তেতিয়া এইখিনিৰ বিষয়ে আপোনালোকে জানিবলৈ আপোনালোকে যদি সেই গাইডবুক লৈছে তেন্তে লোক মই ক'বলগীয়া নাই, কিন্তু গাইডবুক লোৱাৰ উপৰিও আপোনালোকে সেই গাইডবুকৰ ওপৰতে নিৰ্ভৰশীলতা নহয়, আপোনালোকে ইণ্টাৰনেটৰ সহায় লওক। ইণ্টাৰনেটৰ পৰা আপোনালোকৰ যিবোৰ অথেণ্টিক চ'ৰ্চ আছে সেই অথেণ্টিক চ'ৰ্চৰ পৰাহে আপোনালোকে বস্তুখিনি কালেক্ট কৰিবলৈ চেষ্টা কৰক। কাৰণ যেতিয়া অথেণ্টিক চ'ৰ্চৰ পৰা কালেক্ট কৰিব তেতিয়াহে আপোনালোকে কাৰেক্ট ইনফৰ্মেশ্যনটো পাব। তাৰ উপৰিও আপোনালোকে ইউটিউব চেনেলৰ সহায় ল'ব পাৰে। মই কোৱা নাই যে আপোনালোকে মোৰ পৰাই চাওক, মোৰ দৰে অন্যান্য চেনেলসমূহো আছে যিসকলে ভাল ভাল ভিডিঅ' প্ৰস্তুত কৰি আছে আমাৰ পেট প্ৰিপাৰেশ্যনৰ কাৰণে, গতিকে আপোনালোকে তাৰ পৰা চাব পাৰে। আৰু ময়ো এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ ভিডিঅ' ইতিমধ্যে প্ৰভাইড কৰিছোঁ, সেইবোৰ চাই ল'ব পাৰে। ইয়াৰ পিছত আমাৰ কথাটো আহিব যে আমি এই যিটো পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছোঁ এই পৰীক্ষাটোত নম্বৰবোৰ কেনেকুৱা ধৰণে ইনক্লুড কৰা হ'ব। আমি ইতিমধ্যে আমি দুটা টপিক কভাৰ কৰিলোঁ যে কি পঢ়িব লাগিব আৰু কেনেকৈ পঢ়িব লাগিব। এতিয়া আমি 18 নম্বৰ আমাৰ বিষয়টোলৈ আহিছোঁ, এই নম্বৰটো কেনেকৈ আমাৰ ইয়াত দিয়া হ'ব। এতিয়া চাওক আমাৰ যিটো আমাৰ ইয়াত প্ৰি এণ্ট্ৰি টেষ্ট পতা হয় এই প্ৰি এণ্ট্ৰি টেষ্টৰ বাবে আমাৰ যিখিনি মাৰ্কছ থাকে সেই মাৰ্কছখিনি আপোনালোকে পাব আমাৰ 100 টোটেল মাৰ্কছ, এই 100ৰ ভিতৰত আপোনালোকে কিবা এটা মাৰ্কছ পাব। ঠিক তেনেকুৱা ধৰণে আপোনালোকৰ যিটো হাই ছেকেণ্ডেৰীৰ যিটো মাৰ্কছ থাকে হাই ছেকেণ্ডেৰী আমাৰ 500 মাৰ্কছ থাকে, তাৰ ভিতৰত আমি যিখিনি মাৰ্কছ আপুনি পাইছে সেই দুইখিনি মাৰ্কছ আমাৰ ইয়াত কি কৰা হ'ব, যোগ কৰা হ'ব। আৰু যোগ কৰাৰ পিছত যিটো ফলাফল আহিব সেইটোৰ বেচিছতহে আমাৰ মেৰিট লিষ্টখন প্ৰস্তুত কৰি উলিওৱা হয়। আৰু এই মেৰিট লিষ্টখনত প্ৰথমতে ধৰা হওক আমি যদিহে আমাৰ নলবাৰীৰ কথা ক'বলৈ যাওঁ, ধৰা হওক আমাৰ নলবাৰীত 200টা ছিট আছে, তাৰে আমাৰ 50টা হ'ল আমাৰ এল পি ছেকশ্যনৰ আৰু বাকী 150টা হ'ল ই পি ছেকশ্যনৰ। গতিকে ধৰা হ'ল আমাৰ ই এল পি ছেকশ্যনৰ বাবে সেই 150টা ছিটৰ বাবে প্ৰথমখন যেতিয়া মেৰিট লিষ্ট ওলাব 150টা আমাৰ কেণ্ডিডেটৰ নাম আহিব কাউন্সিলিঙৰ পিছত। গতিকে সেই 150টাৰ ভিতৰত যিখিনি এডমিশ্যন হোৱাৰ পিছত সেইখিনি ছিটৰ বাবে আকৌ আমাৰ ছেকেণ্ড কাউন্সিলিং হ'ব বাকী ৰোৱা নম্বৰখিনিৰ ভিতৰত। গতিকে সেই প্ৰচেছত আমাৰ এডমিশ্যনটো হ'ব। গতিকে আশা ৰাখিম আপোনালোকে আজিৰ ভিডিঅ'টো চাই কিনে কিছু পৰিমাণে ইয়াৰ পৰা জ্ঞান আহৰণ কৰিব পাৰিছে, আপোনালোকৰ প্ৰিপাৰেশ্যনত অলপ সুবিধা হ'ব বুলি মই আশা ৰাখিছোঁ আজিৰ এই ভিডিঅ'টোৰ পৰা।
আর ইয়ার পিছৰ পৰ্যায়ত আমাৰ যিবোৰ আমাৰ সিলেবাসৰ টপিকস আছে সেই টপিকসবোৰত আমি ভিডিঅ'বোৰ আগবঢ়াই লৈ আহিম আৰু সকলোৰে ৰিকুৱেষ্ট ৰাখি কিনে আমি এই ভিডিঅ'টো আপোনালোকৰ ওচৰত যিহেতু আগবঢ়াই লৈ আহিছোঁ আশা ৰাখিম আপোনালোকে ভিডিঅ'টো চাব আৰু আগন্তুক আহিবলগীয়া ভিডিঅ'বোৰো চাই থাকিব যাতে আপোনালোকে পৰীক্ষাত ভাল ফলাফল দেখুৱাব পাৰে যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ Be alert to save.